हेलो फ्रेंड्स, मैं प्रियंका और मोर अन्य भिडिओ आपल सकते मैं स्वागत जानसो। आज भिडि खूब इंटरेस्टिंग हम यार आगर एट भिडिओत आपको कैसी घर बहि के इनकम पे तार विषय अपना मैं एट भिडिओ बनम। तो आज सीट टपिकर ऊपरते डिस्काश कर तो मैं अपना सकते कैसे जी मोर भिडिओ चाहे सकोरे लाभ हम गति के আপোনালোকে ভিডিওটো স্কিপ নকৰাকে অকণো স্কিপ নকৰাকে ভিডিওটো শেষলৈকে চাই যাওক। আৰু মই কথা দিছোঁ যে মোৰ এই ভিডিওটোৰ পৰা সকলো আপোনালোক উপকৃত হ'ব পাৰিব। গাইজ, এটো মানে কোনো ধৰণৰ আপোনালোকে পইচা ইনভেষ্ট কৰিব নালাগে। এটকা পইচা ইনভেষ্ট নকৰাকে আপোনালোকে কেনেদৰে উপার্জন কৰিব পাৰিব তাৰ ওপৰত মই এটো ভিডিও বনাইছোঁ। গতিকে মই এনেকে কলেইটো আপোনালোকে মোক মুখৰ কথাখিনি এটো বিশ্বাস কৰিবলৈ অলপ টান হ'ব ন, কিয়নো আজিকালি ইউটিউবত বহুত এনেকা মানুহে মানে পিক্সৰ ওপৰত যে এই আমুকটো কৰিলে পইচা পাব, তামুকটো কৰিলে আপোনালোকে ডেইলি এনেকুৱা ইনকাম কৰিব বা মান্থলি এনেকুৱা ইনকাম কৰিব। গতিকে মই মোৰ কথাখিনি বিশ্বাস কৰিবলৈ আপোনালোকক প্ৰথমতে কোৱা নাই। প্ৰথমতে আপোনালোকে মই যিখিনি কৰি আছোঁ আজি দুবছৰ দিন কৰি আছোঁ সেই অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকৰ লগত এই কথাখিনি মই শ্বেয়াৰ কৰিছোঁ। গতিকে প্ৰথমতে মই আপোনালোকক পে'মেণ্ট প্ৰুফটো দেখাম আপোনালোকৰ বিশ্বাসৰ কাৰণে। তো গাইজ, প্ৰথমতে পে'মেণ্ট প্ৰুফটো চাই লওক, তাৰপাছত বাকীখিনি কথা আপোনালোকক মই জনাই আছোঁ। গাইজ, মই ফাৰ্ষ্ট পে'মেণ্ট পাইছিলোঁ 16 অক্টোবৰ দিনাখনি 168 ৰুপিজ আৰু 29 তাৰিখে 72 ৰুপিজ, নৱেম্বৰৰ 4 তাৰিখে 693 ৰুপিজ আৰু মই মোবাইলৰ স্ক্ৰীণত দেখাই দিছোঁ পে'মেণ্ট প্ৰুফবিলাক। আপোনালোকে ভিডিঅ'টো ৰখাই পিনি পে'মেণ্ট প্ৰুফবিলাক চাব পাৰিব। 30 ডিচেম্বৰ দিনাখনি 1441 ৰুপিজ মোৰ একাউণ্টত সোমাইছে। এনেদৰে পে'মেণ্ট প্ৰুফবিলাক আপোনালোকে দেখালোঁ আৰু এইটো হৈছে মোৰ প্ৰফাইলটো প্ৰিয়ংকা বৰা, যিটো মোক কৰা আজি দুবছৰ। আপোনালোকক মই মোৰ প্ৰফাইলটো দেখালোঁ, লগতে মোৰ ভাগৰ পে'মেণ্ট প্ৰুফখিনি দেখালোঁ। গতিকে আপোনালোক পুৰা চাগে একদম জানিবলৈ এক্সাইটেড হৈ আছে মই কেনেকৈ আৰ্ণিং কৰিলোঁ, জিৰ' ইনভেষ্টমেণ্ট কেনেকৈ আৰ্ণিং কৰিলোঁ। গতিকে দেৰি নকৰাকৈ আপোনালোককো মই জনাই দিওঁ যে কেনেদৰে আপোনালোকেও ইনকম কৰিব পাৰিব যদি ইচ্ছা কৰে। ষ্টুডেণ্ট হওক, হাউচৱাইফ হওক, লাগিলে বিজনেছমেন হওক, আপোনালোকে অকণমান সময় টাইম দি পিনিয়েই কেনেদৰে মানে ইনকম কৰিব পাৰিব মান্থলি 3000-4000। তো মই কৈ দিছোঁ, তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওক দেই। মই কৈছোঁ মানে মিছ'টো হ'ল এনেকুৱা এটা এপ, ৰিচেলিং এপ, য'ত আপোনালোকে প্ৰডাক্টখিনি চেল কৰিব আৰু তাৰ যিটো প্ৰাইচ হয় সেইটো মিছ'য়ে ৰখাই পিনি, মিছ' কোম্পানীয়ে ৰখাই, বাকী যিটো আপুনি মাৰ্জিন মানি ছেট কৰিব সেইটো আপোনাৰ একাউণ্টত বস্তুটো ডেলিভাৰ হোৱা 7 ডেইজৰ পাছতেই আপোনাৰ একাউণ্টত সোমাই যাব। কিন্তু এতিয়া মেইন কথাটো হ'ল যে আপোনালোকে ভাবিছে চাগে ইমানখিনি কাষ্টমাৰ ক'ত পাম, এটা দুটাটো পাম, কিন্তু ইমানখিনি কাষ্টমাৰ আৰু ক'ত পাম যে আমাৰ 1000 বা 3000 ইনকম হ'ব পাৰে। গতিকে আপোনালোকক সেইটো খেতিকে আপোনালোকে টেনশ্যন ল'ব নালাগে। তাৰ কাৰণেও মই আপোনালোকক ইজি ৱে এটা ক'ম, য'ত আপোনালোকে কাষ্টমাৰক নহয়, কাষ্টমাৰে নিজেই আপোনালোকে যিখিনি প্ৰডাক্ট চেল কৰিব সেইখিনি প্ৰডাক্ট অৰ্ডাৰ কৰিবলৈ কাষ্টমাৰ নিজেই আপোনালোকৰ ওচৰলৈ আহিব। আৰু এটা কথা কৈছোঁ যে আপোনালোকে হয়তো বহুতে মিছ'টো ডাউনলোড কৰি থোৱা আছে, ইনষ্টল কৰি পিনি হয়তো কিছুমানে কৰি আছে, কিন্তু যিসকলে নাজানে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বহুত হেল্পফুল হ'ব বুলি মই ভাবিছোঁ। আৰু যিসকলে ইনষ্টল কৰিছে বা এতিয়া ভিডিঅ'টো চাই যিসকলে কৰিম বুলি ভাবিছে, মই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত লিংক দিম। আপোনালোকে সেই লিংকৰ পৰা যদি মিছ'টো ডাউনলোড কৰে তেতিয়াহ'লে ভৱিষ্যতে ইন ফিউচাৰ আপোনালোকৰ মানে অলপ হেল্প হ'ব, কাৰণ মই মিছ'টো কৰা বহুত বছৰে হ'ল। আপোনালোকে পাছত বহুতখিনি সুবিধা পাব যদি মই দিয়া লিংকটোৰ পৰা ডাউনলোড কৰে। সেই সুবিধাখিনি কথা মই পাছত ক'ম, কিন্তু আজি এই ভিডিঅ'টোৰ ইমানেই যথেষ্ট মিছ'ৰ বিষয়ে ক'লোঁ। মিছ' হৈছে ৰিচেলিং এপ য'ত আপোনালোক 1000-4000 আপোনালোকে ইনকম কৰিব পাৰিব জিৰ' ইনভেষ্টমেণ্টত। আৰু বাকী গোটেই মিছ' সুবিধাখিনি পাছত মই ভিডিঅ'ৰ জৰিয়তে এটা এটাকৈ বুজাই থাকিম। আজি ইমানখিনি গোটেইখিনি কথা যদি এটা ভিডিঅ'তে বুজাবলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হ'ব, আপোনালোকেও বৰিং পাব আৰু বুজিবলৈও অলপ অসুবিধা হ'ব। সেইকাৰণে মই ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাম। প্ৰথমতে আপোনালোকে মই দিয়া
तलर भिडिओ डेसक्रिप्शन मिशो तो डाउनलोड कर लग और जो क्या सुधा क्वेश्चन थके मूल इन्स्टाग्राम सब तक मैं अपना सको मेसेजर रिप्लाई दीम और मैं इन्स्टाग्राम लिंको तलर डेसक्रिप्शन दीम अपना तक गई इन्स्टाग्राम मोक फलो कर जिको कथा सब गति के भिडिओ बेस इन दीघलिया नको मिशोटर विषय अलग किसान बेसिक कथा अपना कल बाकी मैं नेक्स्ट भिडिओत अपना कम जो कास्टमारे केनेक विचार अपने जी प्रडक्ट मैं सेल प्रडक्ट लबले कास्टमारे केनेक विचार विषय मैं अपना नेक्स्ट भिडिओत जानम तो आज भिडिओ इमें कलो तो आको लग पा नतुन भिडिओते बाय बाय।